মানৱৰূপী দানৱৰ বৰ্বৰতাৰ বাবে সপোন ভাঙি চুৰমাৰ হল বাইহেটা চাৰিআলিৰ কেইজনমান কৃষকৰ মন্দন কামদেৱ দেৱালয়ৰ ওচৰত পাঁচ বিঘা মাটিত কৰা সৰিয়হৰ খেতি লহ পহকৈ বাঢ়ি আহি ফুলিবৰ সময়তে খেতিডৰাৰ ওপৰত বৰ্বৰ আক্ৰমণ মানৱ ৰূপী দানৱৰ নিশাৰ ভিতৰতে বন মৰা ঔষধ প্ৰয়োগ কৰি মাৰি পেলালে লহ পহকৈ বাঢ়ি অহা সৰিয়হ গছসমূহ সৰিয়হ খেতিডৰাৰ এনে অৱস্থা দেখি মূৰে কপালে হাত দিছে কৃষককেইজনে সৰিয়হ দৰাৰ এনে অৱস্থা কৰাৰ সন্দেহত কেইজনমান লোকৰ বিৰুদ্ধে বাইহেতা চাৰিআলি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী কৃষককেইজনে বাইহাটাৰ সাংবাদিক শ্ৰীমন্ত এইবাৰ সৰিয়হৰ দুলিত ভোট নহয় এইবাৰ সৰিয়হৰ খেতিত দানৱৰ বৰ্বৰ আক্ৰমণ হয় বাইহাটা চাৰিআলিৰ যি মদন কামদেৱ দেৱালয় আছে এই মদন কামদেৱ দেৱালয়ৰ সমীপৰ এখন পথাৰত দানৱ ৰূপী মানৱে সৰিয়হ উঠি অহা ফুলিত ফুলিবলৈ আৰম্ভ কৰা সৰিয়হৰ মাটিত খেতিত আক্ৰমণ কৰিছে কীটনাশক ঔষধ ব্যৱহাৰ কৰি যাৰ ফলত পাঁচ বিঘাতকৈও অধিক মাটিৰ যি সৰিয়হ খেতি কৰিছিল খেতিয়কসকলে সেই সৰিয়হ খেতি পুৰি চাই হৈ গৈছে আৰু এজন খেতিয়ক আছে মই তেখেতৰ পৰা জানিব বিচাৰিম দৰাচলতে এই সৰিয়হ দৰি কি হৈছিলে কি হৈছিলে আমাৰ এইটো আমাৰ পূৰ্বপুৰুষৰ পিতৃসকলৰ আমাৰ পূৰ্বপুৰুষৰ সম্পত্তি ইয়াতে মই যোৱাবাৰ আৰক্ষী বিভাগৰ পৰা অৱসৰ লৈ আমাৰ কেইজনমান নিবনুৱা যুৱকক লৈ আমি প্ৰায় পাঁচ বিঘা মাটি খেতি কৰিছিলোঁ কিন্তু যোৱা ঊনত্ৰিছ তাৰিখে ইয়াতে সন্ধিয়া ছয়টামান বজাত কবিন হীৰা গণেশ হীৰা ৰিংকু হীৰা আৰু দিনেশ হীৰা এইসকলে প্ৰায় ছয়টামান বজাত ইয়াতে সোমাই পেলাই ইয়াতে কীটনাশক ঔষধ দি পেলাই আমাৰ প্ৰায় পাঁচ বিঘা তিনি বিঘাখন মাটিৰ শস্য কমপ্লিট নষ্ট কৰি পেলাইছে আৰু চব পুৰি গৈছে গতিকে আমাৰ ইয়াত বৃহৎ ক্ষতি হৈছে গতিকে আমি আন আইনৰ ৰাষ্ট্ৰ লৈছোঁ আমি আইনে কি কয় আমি তেওঁ চাই আছোঁ অন্য এজন ব্যক্তি আছে এজন কৃষক আছে মই তেখেতৰ পৰা জানিব বিচাৰিম কেনেকুৱা ধৰণে আপোনালোকে খেতি কৰিছিল আৰু কি কি পৰ্যায়ত কি কাৰণত এনেকুৱা হ'বলৈ পালে বুলি অনুমান কৰে কি এইটো যিটো ঘটনা ঘটিলে যে গোটেই জ্বলি চাৰ খাৰ হৈ আছে গোটেই পুৰি চাৰ খাৰ পাঁচ বিঘা পাঁচ বিঘাৰ বেছি হ'ব চাগে আমাৰ মাটিটো কিন্তু মোটামুটি পাঁচ বিঘাৰ তিনি বিঘাতকৈ বেছি মাটি তাৰমানে জ্বলি চাৰ খাৰ হৈ আছে তাক আমাৰ বন মৰা ঔষধেৰে সিহঁত নিৰ্মূল কৰা হৈছে ধ্বংস কৰা হৈছে আৰু অত্যন্ত দুখজনক আৰু বেদনাদায়ক আৰু সেই মহাপী কোন সেই তেওঁলোকে আচলতে নিজে চিন্তা কৰিব লাগিছিল তেওঁলোকেও আচলতে এনেকুৱা কৰ্মত যথেষ্ট হ'ব লাগে কিন্তু আনক এনেকৈ ধ্বংস কৰা বা খেতিখিনি ধ্বংস কৰাৰ সেই মানসিকতাটো হ'ব নালাগিছিল যিসকল খেতি খেতিয়কে ইয়াত সৰিয়হ খেতি কৰিছিলে তেখেতসকলৰ খেতিখিনিত বন মৰা ঔষধ ব্যৱহাৰ কৰি ধ্বংস কৰি পেলালে আৰু তেখেতসকলে আইনৰ ওচৰ চাপিছে এতিয়া আইন কি সমাধান দিয়ে তালৈ মানে অপেক্ষা কৰি আছে এই খেতিয়কসকলে